নমস্কাৰ মানুহক মই দেৱাস আপোনালোকে চাই আছে দেৱাস ভিডিঅ' ডিচপেনেল। আজি মই আপোনালোকক দেখুৱাম গুৱাহাটীত থকা এইখন হৈছে এখন ছেকেণ্ড হেণ্ড ফোনৰ মাৰ্কেট, যিখনৰ একেবাৰে কম দামতে আইফোন আৰু অন্যান্য এণ্ড্ৰইড ফোন আপোনালোকে পোৱা যাব। ইয়াতে আপোনালোক ইয়াতে আহি একদম ল'ব পাৰিব, বহুত কম দামত ভাল কণ্ডিশ্যনৰ ফোন পোৱা যায়। আৰু ইয়াতে আপোনালোকে বাকচ একদম কাগজ পাতি চব দিয়া হয়, কোনো ডুপ্লিকেট ফোন নহয়, কোনো চুৰি ফোন নহয়, একদম অৰিজিনেল ফোন, ভাল ফোন, খালি ইউজ ফোন হয় সকলো, ভাল ফোন, একদম ভাল কণ্ডিশ্যনৰ আইফোন, অৰিজিনেল আইফোনো পোৱা যাব আপোনালোকক। এতিয়া মই দামবিলাক কৈ আছোঁ, ইয়াতে আপোনালোকে এণ্ড্ৰইড ফোন 6,000-7,000 টকাৰ পৰা পাই যাব হয় আৰু 2,500 টকাতো এণ্ড্ৰইড ফোন পোৱা যায়। আৰু এটা ইয়াতে অফাৰো আছে, অফাৰটো মই লাষ্টলৈ আপোনালোকক দেখাই আছোঁ। আৰু আপোনালোকে ইয়াতে আইফোন আপোনালোকে 3,500 টকাৰ পৰা ষ্টাৰ্ট হয়, 3,500-4,000 টকাৰ পৰা ষ্টাৰ্ট হয়। আপোনালোকে ইয়াত 3,500 টকাতো আইফোন পোৱা যাব, আপোনালোকে ভাল আইফোন 5S ভাল কণ্ডিশ্যনৰ একদম কাগজ পাতিৰ সৈতে ভাল ফোন ইয়াতে 3,500 টকাত পোৱা যায়। আৰু মই আপোনালোকক দেখুৱাই আছোঁ, ভিডিঅ'টো একদম সম্পূৰ্ণকৈ চাই থাকক, ধন্যবাদ। 6S 6 এইটো আইফোন 5 দে একদম পুৰণাটো, চাগে কালাৰফুল যিটো অহা আছিলে আগত, এইটো এক পিচ আছে, আহি চাব পাৰিব। MI 4 আছে আইফোনৰ, এপেলৰ 4S একদম পুৰণা মডেল, কাৰোবাক যদি লগা আছে, পুৰণা যদি ফোন চলাব বিচাৰে এইটো ল'ব পাৰে। ৰিয়েলমি চিটো আপোনাৰ 5,500 আহি যাব, 2GB and 16GB নইজ ডিসপ্লে আহে এইটো, ৱাটাৰ ড্ৰপটো। অপ' F11 Pro পপ আপ কেমেৰা যাক লাগে, এইটো বেক কেমেৰা, এইটো চাওক কেমেৰা ওলাই আহে যে ফ্ৰণ্টৰটো, পপ আপ কেমেৰা পাই যাব আপুনি। এইটো আমাৰ তাত দুই পিচ আছে দুটা কালাৰত, এটা এইটো পাৰ্পল, চৰি এইটো পাৰ্পল আৰু এইটো ব্লু, এয়া দুই পিচ আছে। অঁ ইয়াৰে প্ৰাইচটো আপোনাক নক'লে, এইটো আপোনাৰ আহি যাব 10,500 অনলি। আৰু এইটো এটা আছে ছেমছাং গেলেক্সি S8, একদম বঢ়িয়া কণ্ডিশ্যনত আছে, কালাৰটো চাওক একদম মানে চকলেটি টাইপ কিবা কালাৰ আৰু মজা, আৰু হাতত লৈ প্ৰিমিয়াম নেচটোৱে বেলেগ ইয়াৰে, এইটো চাব পাৰে। অফ আছিল বাৰু, মই অন কৰিলোঁ, এইখনটো আহি যাব আপোনাৰ 13,500। আৰু ৰিয়েলমিটো আছে, নকিয়া আছে ইয়াতে 4GB 64GB 6.1+ 7,200 চাব পাৰে। আৰু এইটো কি 4A 3GB 4,500 দেখাইছোঁ আমাৰ। অপ' A 37 আছে, এতিয়া 10-15 ডাউন আছে মোৰ তাত। আৰু এইখিনি ফোনটোত আমাৰ এইখিনি আছে, আপোনাক দেখাই দিলোঁ, মানে মই আপোনাক কৈছিলোঁ যে অফাৰ আছে বুলি। আপোনালোকে আমাৰ ইউটিউব চেনেলটো চাই কিনে যোনে প্ৰথম মানে আমাৰ ভিউৱাৰ্চটো আহে আমাৰ ষ্টোৰলৈ, আপনি ইয়াৰ পৰা আপনি যিকোনো ফোন এটা আমাৰ পৰা পার্চেস কৰক, বা আপনি এইটো 4A হওক A37 হওক, যিকোনো ফোন এটা আপনি পার্চেস কৰক আমাৰ পৰা, এইখন স্পিকাৰ আমি প্ৰথম কাস্টমাৰটোক ফ্ৰী দিম, এই উইথ মাইক থকা, প্লাস এইটোত আপোনাৰ ব্লুটুথ সিস্টেম আছে, আপনি মেমৰি কাৰ্ডো লগাব পাৰে, পেন ড্ৰাইভো লগাব পাৰে, উইথ চাৰ্জেবল, ঠিক আছে। আৰু আপনি জেবলিনক্সৰ যদি অলপ প্ৰিমিয়াম চাব বিচাৰে এইটো চাব পাৰে। আৰু আজ আপোনালোকে চালে ভিডিঅ'টো, আপোনালোকক যদি এনেকুৱা ভিডিঅ' আৰু লাগে মোক তলত কমেণ্ট কৰি জনাব, মই এনেকুৱা ভিডিঅ' আপোনালোকৰ মাজলৈ আৰু আনি থাকিম। আৰু এতিয়া এড্ৰেছটো মই কৈ দিছোঁ, এইখন আছে গুৱাহাটী জয়ানগৰত, আৰু ক'ত আছে কি কথা সকলো ফোন নাম্বাৰ সকলো ডিটেইলছ মই ডেছক্ৰিপশ্যনত দি দিছোঁ, ডেছক্ৰিপশ্যনত চেক কৰিব পাৰে। ধন্যবাদ, জয় আই অসম।